রঙিয়ার বৰমপুর হাটবজালিত স্বামী গৃহৰ পৰা সন্ধ্যাধীন হৈ আছে এগৰাকী মহিলা। ইয়াকে লৈ চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোক। যোৱা 15 জুলাইৰ পৰা নিৰুদ্দেশ হৈ আছে সালমা জাইদিদ নামৰ মহিলাগৰাকী। জীয়ৰী নিৰুদ্দিষ্ট হোৱাত পিতৃ মাতৃয়ে চাৰিওফালে বিচাৰ খোচাৰ কৰি ফুৰিছে, কিন্তু নাই কোনো সন্ধান সালমাৰ। ছদিন পূৰ্বে স্বামী গৃহৰ পৰা ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰিছিল সালমা নামৰ মহিলাগৰাকী। ইতিমধ্যে ঘটনা সন্দৰ্ভত স্বামী ফিৰোজ আলীয়ে ৰঙিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে, কিন্তু আৰক্ষীয়ে বৰ্তমানলৈকে কোনো পুংখত্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই। কোনো দুষ্টচক্ৰই ফুচুলাই নি ক'ৰবাত বিক্ৰী কৰি দিব পাৰে বুলি সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে। ছোৱালীজনী 15 তাৰিখে ভাতিবেলা নোহোৱা হ'ল। এতিয়া বৰ্তমান আজিলৈকে কোনো ধৰণৰ অনুসন্ধান পোৱা হোৱা নাই। হয়তো বিক্ৰী কৰা, মাৰধৰ কৰা, কিবা কিবি কৰা, নিউজত হওক, মিডিয়াৰ থ্ৰুইদি হওক, টিভিত হওক, প্ৰত্যেকে গম পায়। গম পোৱাৰ থ্ৰুইদি এতিয়া আমাৰো মনটো এনেকুৱা হৈ আছে যে ভয় লাগি আছে অত্যাচাৰত, নহয়তো কিবা এটা বেলেগ উদ্দেশ্যত। মই ভবা মতে তেওঁলোকৰ কিবা ষড়যন্ত্ৰ থকা বুলি মোৰ ভাব হয়। ষড়যন্ত্ৰ সম্ভৱ গিৰাকে কৰা যেন পাওঁ। আমি আলহী বঙহীৰ লগত আলোচনা বিলোচনা কৰিছোঁ, খবৰ লৈছোঁ, পুলিচৰ লগতো যোগাযোগ কৰিছোঁ, পোৱা নাই। গতিকে পুলিচে এতিয়া যদি চেষ্টা, পুলিচে অৱশ্যে চেষ্টা যদি কৰে পোৱা যাব বুলি মোৰ ধাৰণা হয়। ৰঙিয়াৰ পৰা ৰিজাউল হাছানৰ ৰিপৰ্ট, নৰ্থ ইষ্ট ভিউ। যোৰহাটৰ পুলিবৰস্থিত দেওপানী অটকৰ দুচকীয়া বাহনৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আমাৰ ইয়াত এপ্ৰিলিয়াৰ লগতে ইটালিয়ান কোম্পানীৰ স্কুটাৰ উপলব্ধ। ইয়াত সকলো ধৰণৰ দুচকীয়া বাহনৰ এক্সেঞ্জ উপলব্ধ, ন্যূনতম ডাউন পেমেণ্টৰ সুবিধা। আমাৰ দুচকীয়া বাহনসমূহৰ মাইলেজ প্ৰতি লিটাৰত 40-50 কিলোমিটাৰ। সেয়ে আজিয়েই আহক আৰু লৈ যাওক আপোনাৰ সপোনৰ দুচকীয়া বাহনখন। আমাৰ ঠিকনা দেওপানী অটকৰ পুলিবৰ, নিয়েৰ গোৱেলকিয়া ছাৰ্ভিচ চেণ্টাৰ, যোৰহাট 785006। আমাৰ ফোন নম্বৰ 8638722411, 8638383159 আৰু 6900179978। শ্ৰী ফাৰ্নিচাৰ, ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নম্বৰ 9854006504, 9854096512। মেকআপ জগতৰ এটি চিনাকি নাম জিনা শইকীয়া। ডিব্ৰুগড়ৰ চিৰিং চাপৰিৰ মেকআপ শিল্পী জিনা শইকীয়াৰ জনপ্ৰিয়তা আজি চৌদিশে। অসমৰ অভিনয় জগতৰ বিভিন্ন শিল্পীক মেকআপ কৰা জিনা শইকীয়াই লাভ কৰিছে বিভিন্ন সন্মান। আপুনিও যদি নিজকে সৌন্দৰ্যবান কৰি তুলিব বিচাৰিছে তেন্তে আজিয়েই যোগাযোগ কৰক জিনা শইকীয়াক। চিৰিং চাপৰি, থানাগলি, ভৰালী পথ, ডিব্ৰুগড়। আমাৰ যোগাযোগৰ নম্বৰ 7577 04 93 40।